তেওঁ পৰামৰ্শ দিছে যে ছিক্স শ্বিডিউলৰ ব্লক ছিক্স শ্বিডিউলতে হ'ব লাগে, এইটো ভাল পৰামৰ্শ, তাততো কোনো বিৰুদ্ধে কোৱা নাই, তেওঁ এটা পৰামৰ্শ দিছে, পৰামৰ্শটো গ্ৰহণ কৰিলেই হ'ল। আৰু ক'ত স্মাৰ্ট মিটাৰ, কালিতো মোক মানুহে হোৱাটছএপত দেখুৱাই আছে যে স্মাৰ্ট মিটাৰত বিলেই নুঠা হ'ল এতিয়া ইলেক্ট্ৰিচিটি, এনেকৈ বাগৰি গৈছে। প্ৰতিবাদ কৰাসকলে নিজৰ নিজৰ স্মাৰ্ট মিটাৰটো এইকেইদিন চাই ল'লে হ'ল, এইকেইদিনটো মোক আজি আপোনালোকৰ জাৰ্নেলিষ্ট এজনে ৰাতিপুৱা মোক পঠাইছে যে মিটাৰটো এনেকৈ বাগৰি গৈছে, মানে কনজামশ্যনটো বাগৰি গৈছে, আৰু অহা তিনি মাহত আৰু কমি যাব। গৰমৰ সময়ত ইলেক্ট্ৰিচিটিৰ কনজামশ্যন বেছি হয়, গৰমৰ পিছত কম হয়। এতিয়াতো মই এইকেইদিন হাৰিয়ানাত গৈ দেখিছোঁ বিজেপি আৰু কংগ্ৰেছে মেনিফেষ্টোত দিছে যে আমি স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰিম, ইয়াত বিৰোধিতা, তাতে মইতো কি পঢ়ি আছো, তাত লিখা আছে চৰকাৰ আনেছে হাম লোক স্মাৰ্ট মিটাৰ লায়েগা, তাতে নিৰ্বাচনী ঘোষণা পত্ৰবিলাকত দি আছে, কিহৰ কাৰণে স্মাৰ্ট মিটাৰত পুৰা ওলাই থাকে নহয় প্ৰতি মিনিটত কিমান টকা খৰচ হৈছে, আৰু যোনে আগত স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰিছে তেওঁলোকে ইয়াৰ কেতিয়াও প্ৰতিবাদ কৰা নাই। গুৱাহাটীতো চবৰ ঘৰে ঘৰে স্মাৰ্ট মিটাৰ আছে, কোনে প্ৰতিবাদ কৰিছে? এবছৰ থাকিলেই মানুহে বুজি পাই যায় যে গৰমৰ দিনত বেছি বিল আহে, ঠাণ্ডাৰ দিনত কম বিল আহে। ৰাষ্ট্ৰীয় পৰ্যায়ত ইণ্ডিয়া গঠনৰ পাছতে এইবাৰ অসম বুলি এটা নতুনকৈ মৰ্চা গঠন কৰা, বিৰোধী ঐক্য মঞ্চৰ নামটো সলনি কৰা হৈছে। চ যাৰ নিজৰ ওপৰতে বিশ্বাস নাই, নিজে নিজে নাম ডেইলি সলনি কৰি থাকে, তাৰ ওপৰত মই কমেণ্ট দি কি লাভ হ'ব? মোৰ ওপৰততো মোৰ নিজৰ ওপৰত মোৰ বিশ্বাস আছে, সেইকাৰণে বিজেপি আৰু এন ডি এ, যাৰ নিজৰ ওপৰত বিশ্বাস নাই নাম বদলাই থাকিব। এইবিলাক কিয় আপোনালোকে মোক সোধে? মই আপোনালোকক কৈয়ে থৈছোঁ যে মোক পলিটিকেল কুৱেশ্যন এবছৰমান নকৰিব, ৰাইজৰ বহুত কাম কৰিবলগীয়া আছে।